Hello friends, welcome back to my YouTube channel. Moi Anurag Sharma. Apnaluk sokoloke punorbar swagatam janaisu mur YouTube channel tuloi. Aji mu apnalukor honmukhot eta notun video loi uposthit hoisu aru ajir video tu mu apnalukor share korim Assam Police Service APS or salary class 1 junior grader juntu salary structure hoy starting enhanced salary kiman hobo hetu calculate kori apnalukok dekhuam with effect from 1st April 2023 to 1st April 2023 sonor juntu financial year ambho hoise 1st April 2023 to 31st March 2024. Yata okoman changes aise. Changes aise mane apna DNS allowance of 4% bohaise. DA to agote 38% asile, eta 42% hol. To hetu karone hekini consider kori pelai. To eta salary structure moi mane calculate kori uliyesu. To apnaloke jodi sai pay scale to 30,000 to 1,10,000. Payment for up pore aru grade pay to hol 12,700. Thik ase eta ACS or logot parity hobo boli hunisilu kintu eta loke kono effect hoa nai etu loi pelai karon APSC combined competitive exam যোনটো মানে এডভার্টাইজমেন্ট আছে তাতে ইয়াতে কোনো গ্রেড পেটোর চেঞ্জেস দেখা নাই তো হেতু কারণে মই এটো গ্রেড পে ধৰিছো 12700 তো বেসিক পে যেটা ক্যালকুলেট করিম তেতিয়া পে স্কেলৰ 30000 টো ধৰিম স্টার্টিং প্লাস 12700 ইকুৱেল টু 42700 বেসিক পে হ'ব তাৰ পিছত ডিএনএছ এলাউন্স ধৰিম 42% অফ বেসিক পে মানে 42% অফ বেসিক পে হলে মানে 42% অফ 42700 42700 ৰ 42% হলে মানে 17934 আৰু হাউচ ৰেন্ট এলাউন্স টো 10% 8% 7% of basic pay. So 10% 8% 7% এটো tier 1 tier 2 tier 3 সহৰ বিলাকৰ ক্ষেত্ৰত হয় basic pay house rent allowance তো এটা 10% হলে অসমৰ tier 1 সহৰ গুৱাহাটী হয় tier 2 city যদি কওঁ তেতিয়া হলে ডিব্ৰুগড় পৰে তেজপুৰ পৰে জৰহাট পৰে শিলচৰ পৰে তো এবো tier 2 সহৰ হয় আৰু tier 3 city যদি কওঁ তেতিয়া হলে গোলাঘাট পৰিব তেছ লখিমপুৰ পৰিব তো তেনুকা ধৰণৰ সহৰ বিলাক tier 3 সহৰত পৰে তো এতিয়া আমি হাউচ ৰেন্ট এলাউন্স টো ইয়াত ক্যালকুলেট কৰিলে tier 1 গুৱাহাটীৰ 10% এ ধৰিম 10% অফ বেসিক পে হলে মানে 42700 ৰ 10% কৰিলে মানে 4270 হয় আৰু মেডিকেল এলাউন্স 600 থাকে পাৰ মান্থ স্পেশাল পে এজ এপ্লিকেবল ঠিক আছে স্পেশাল পে মানে বেসিকলি আপোনালোকৰ যদি কিবা ভিভিআইপি ডিউটি থাকে বা কিবা ইলেকচন ডিউটি থাকে তো হেবিলাকত অকমান স্পেশাল পে থাকে তাতে অকমান কিবা কিবা স্পেশাল এলাউন্স থাকে তো যেহেতু হেতু ৰেগুলাৰ বেসিছত নহয় প্ৰত্যেক মাহে হেতু বস্তু নাহে তো হেতু কাৰণে ইয়াতে স্পেশাল পে টো ইয়াতে এপ্লিকেবল কৰা নাই বাকি গ্রোস স্যালারি যদি আমি ক্যালকুলেট করো তেতিয়া হলে বেসিক পে টু সাম 42700 প্লাস ডিএ 17934 প্লাস হাউস রেন্ট এলাউন্স 10% কে ধৰিছো বেসিক পে 44270 প্লাস মেডিকেল এলাউন্স 600 ঠিক আছে তো গুটেইটা ক্যালকুলেট কৰি আমি গ্রোস স্যালারি পাম 65504 পার মান্থ এটো পার মান্থৰ কথা কৈছো এটো স্টার্টিং স্যালারি ঠিক আছে পিছলে বাহিব স্যালারি কিন্তু স্টার্টিং স্যালারিটো মই এটো কৈছো তাৰপিছত যদি ডিডাকশনৰ ক্ষেত্ৰত চাও ন্যাশনাল পেনশন সিস্টেমৰ আন্ডাৰত আহে আজিকালি ৰেগুলাৰ পেনশন ষ্টেট গভৰ্ণমেণ্টৰ হেতু পেনশন স্কিম নাই আগৰ নিচিনা তো ন্যাশনাল পেনশন সিস্টেম গোটেই এটা পেনশন স্কিম হোল ইণ্ডিয়াৰ কাৰণে তো 10% অফ 60634 60634 ক'ৰ পৰা হ'ল বেসিক পে প্লাছ ডিএ যদি যোগ কৰোঁ 42700 প্লাস 17934 যদি এড কৰোঁ তেতিয়াহ'লে আপোনালোকে এড কৰি পেলাই পাব 60634 বাকী হাউচ ৰেণ্ট মেডিকেল এইবিলাক ধৰা নাই তো 10% অফ 60634 কৰিলে মানে 6063 ৰুপিজ আপোনাৰ চেলাৰীৰ পৰা ডিডাক হ'ব প্লাছ গভৰ্ণমেণ্টৰ ফালৰ পৰা এইটো ইণ্টাৰনেলি এডজাষ্ট হ'ব 14% অফ বেসিক পে 14% অফ বেসিক পে প্লাস দিয়ে মানে 60634 14% হেতু গভৰ্ণমেণ্টে এডজাষ্ট কৰিব হেতু আপোনালোকৰ স্যালারি বা ডিডাক্ট নহয় তো হেতু কাৰণে আমি ডিডাকশনত এটো কনসিডার নকৰো কিন্তু ইয়াতে এড কৰিব লাগিব তো এইখিনি বস্তু ডিডাক্ট হ'ব 14% তো গভৰ্ণমেণ্টে কন্ট্ৰিবিউট কৰিব হেতু ইণ্টাৰনেলি কন্ট্ৰিবিউট হ'ব তো আপোনালোকে হেতু গম নাপায় আপোনালোকৰ স্যালারিৰ লগত একো ইয়াতে চেঞ্জেস নাহে তো গভৰ্ণমেণ্টৰ যদি 14% চাওঁ 60634 লগত তেতিয়াহ'লে 8489 হ'ব আৰু 10% প্লাছ 14% অফ বেচিক পে প্লাছ ডিএ যদি কৰোঁ তেতিয়াহ'লে 14552 পাম 6063 প্লাছ 8489 ইকুৱেল টু 14552 তো এইটো আপোনালোকৰ প্ৰত্যেক মাহে ডিডাক্ট নহয় 6063টো ডিডাক্ট হ'ব প্লাছ গভৰ্ণমেণ্টে সেইটো কণ্ট্ৰিবিউট কৰিলে নেশ্যনেল পেঞ্চন চিষ্টেমত সদায় 14552 ৰুপিজ আপোনালোকৰ প্ৰত্যেক মাহে পেঞ্চন নেশ্যনেল পেঞ্চন চিষ্টেমত এড হৈ গৈ থাকিব তো সেইটো ইণ্টাৰনেলি হ'ব আৰু লগতে সেই 6063 ৰুপিজটো আপোনালোকৰ চেলাৰীৰ পৰা ডিডাক্ট হ'ব তাৰপিছত গ্ৰুপ ইঞ্চুৰেঞ্চ স্কিম এটা থাকে এইটো 400 টকাৰ আৰু প্ৰফেচনেল টেক্স থাকে 208 টকা তো টোটেল ডিডাকশ্যন হ'ব 6063 প্লাছ 400 প্লাছ 208 ইকুৱেল টু 6671 তো আমি এতিয়া নেট ইনহেন্স চেলাৰি যদি চাওঁ প্ৰত্যেক মাহে তেতিয়াহ'লে আমি গ্ৰ'থ চেলাৰিটো চাম
যোনটো ওপৰত পাইছিলোঁ গ্ৰ'থ চেলাৰী ৰেড কালাৰত লিখা আছে 65,504, তো 65,504 মাইনাছ 6,671 যদি কৰোঁ তেতিয়াহ'লে আপোনালোকৰ নেট ইণ্ডিয়ান চেলাৰী প্ৰত্যেক মাহে ষ্টাৰ্টিং জুনিয়ৰ গ্ৰেডত যোনটো চেলাৰী সোমাব জইন কৰাৰ পিছত তেতিয়া আপোনালোকে পাব 58,833 ৰুপিজ প্ৰত্যেক মাহে আপোনালোকৰ একাউণ্টত চেলাৰী একাউণ্টত এই পইচাটো ডেবিট হ'ব, ঠিক আছে, মানে ক্ৰেডিট হ'ব আপোনালোকৰ একাউণ্টত 58,833 প্ৰত্যেক মাহে আপোনালোকৰ এই চেলাৰিটো আপোনালোকৰ একাউণ্টত সোমাব ইণ্ডিয়ান চেলাৰী। আৰু লগতে ট্ৰেইনিং পিৰিয়ডত আপোনালোকে কিছুমান বস্তু নাপায়, হাউচ টাইম এলাউেঞ্চ আৰু কিবা কিবি এলাউেঞ্চেছ নাপায়, বাকীখিনি পাব। তো এৰাউণ্ড ট্ৰেইনিং পিৰিয়ডতো আপোনালোকে 40+ পাব, কিন্তু ট্ৰেইনিঙৰ পিছত যেতিয়া আপোনালোকে ডিষ্ট্ৰিক্টসমূহত জইন কৰিব বা ছাব ডিভিজনত জইন কৰিব তেতিয়াহ'লে আপোনালোকে যেতিয়া অন ডিউটি জইন কৰিব তেতিয়াহ'লে আপোনালোকে 58,833 ৰুপিজ প্ৰত্যেক মাহে ইণ্ডিয়ান চেলাৰী ড্ৰ কৰিব পাৰিব। বাকী ইমানে আছিলে, যিসকলে কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনৰ এইবাৰ মেইনছ দিবলৈ ওলাইছে বা যিসকলে নেক্সট বাৰ ভৱিষ্যতলৈ দিম বুলি ভাবিছে কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন, তো আসাম পুলিচ ছাৰ্ভিচৰ চেলাৰী ষ্ট্ৰাকচাৰটো জনাটো ইম্পৰ্টেণ্ট। এতিয়া এজ অফ নাও এইটো হৈ আছে, পিছলৈ চেঞ্জেছ আহিব পাৰে, কিন্তু মই এতিয়া প্ৰেজেণ্টো এতিয়া 2023 বৰ্ষৰ 1 এপ্ৰিলৰ পৰা যোনটো বিত্তীয় বছৰ আৰম্ভ হৈছে ফাইনেন্সিয়েল ইয়েৰ, তো তাতে এইটো চেলাৰী আপোনালোকে পাব। আই হোপ ভিডিঅ'টো চাই পেলাই আপোনালোকে এইখিনি বস্তু গম পালে। বাকী এনেকুৱা ধৰণৰ অন্য ৰিলেটেড ভিডিঅ'বোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে সকলো ধৰণৰ ইম্পৰ্টেণ্ট লিংকসমূহ দিয়া আছে, আপোনালোকে ডেছক্ৰিপশ্যনত গৈ চেক কৰিলে সকলো ধৰণৰ লিংকছ পাই যাব তাতে। লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি, সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে শ্বেয়াৰ কৰিছোঁ, আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰিব পাৰিব, চ' দেট ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেন্স পাই যায়। বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় আই অসম।